হাই হ্যালো নমস্কার মই বন্ধুসকল মই ইউটিউব চ্যানেলটোলৈ স্বাগতম জনাইছো আজি যেহেতু আপোনাৰ বৃহস্পতিবাৰ আৰু পৰহিপাই মই দোকানখন খুলিছোঁ আৰু দোকানখন আজি খুলিবলৈ আকৌ ওলাইছোঁ ইয়াৰ চাই লওক এনেকৈ ইয়াত চিপছ ভৰাই লৈছোঁ এইফালে গুটকা শিখৰ এনেকৈ ইয়াত এই গুটকাখিনি ইয়াত ভৰাই লোৱা আছে আৰু মৰ্টনখিনি ইয়াতে ভৰাই এতিয়া প্ৰায় মই এনেকৈ ওলালোঁ আৰু ৰাতিপুৱা এতিয়া হৈ আছে যিহেতু আৰু ভাইটি ওলালে আৰু ভাইটিয়ে মোক অকণমান হেল্প চেল্প কৰি দিয়ে আৰু স্কুটি মই সেইফালে ৰখাই থোৱা হৈছে আৰু কিবা এটা খাই মেলি যেনে তেনে ঠাণ্ডাই ককাই নে কিবা এটা খাই ল'লোঁ খাই লৈ পেলাই এতিয়া যাম মই দোকানলৈ আৰু দোকানখন কেনেকৈ খুলিম আৰু কেনেকৈ কি কি কৰিম সম্পূৰ্ণকৈ দেখুৱাম আৰু কি কি আজি দিনটোত মানে কি কি কৰিম আৰু কাষ্টমাৰৰ লগত কি কি কৰিম সম্পূৰ্ণকৈ আপোনাৰ লগত দেখুৱাবলৈ চেষ্টা কৰিম আৰু মই কাষ্টমাৰৰ লগত মানে ব্যৱহাৰ কেনেকৈ কৰোঁ কেনেকৈ কি কি কথা পাতোঁ সকলোখিনি দেখুৱাম আপোনালোকে ভিডিঅ'টো লাষ্ট এণ্ডিঙলৈকে চাই থাকিব খুব ধুনীয়া এটা ধমক এটা ভিডিঅ' ব'লক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ জয় আইহম হেল্ল' ৰাইজ মানে এতিয়া এনেকৈ স্কুটিত মই আপোনাৰ বেগ চেগ উঠাই ল'লোঁ আৰু এইফালে চিপছটো এতিয়া ভাইটে ধৰিব আৰু মই এতিয়া স্কুটি চলাম আৰু আমাৰ ৰাস্তাটো অলপ বেয়া আৰু সেইটো কাৰণে মানে ভিডিঅ'টো বনোৱাটো অলপ প্ৰব্লেম হ'ব কিন্তু মই গৈ দোকানত কি কি কৰিম সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম একদম মানে আপোনালোকে চাই থাকিব মজা আছে বৰ্তমান এতিয়া মই ইয়াতে দোকানখন খুলিম আৰু দোকানখন খোলাৰ বিনিময়ত মই এতিয়া সাৰি আছোঁ আপোনালোকে চাই লওক এয়া সাৰি লৈছোঁ যিহেতু ফাষ্ট ফুড হৈ থাকিলে যিমানে নহওক ভাল লাগে নহয় জানো আৰু সেইটো কাৰণে এতিয়া দোকান চোকান এনেকৈ সাৰি লৈছোঁ আৰু এই মুকলিখিনিতে মই খুলিম দোকান আৰু এইফালে এতিয়া ডিভাইডাৰ কাম যিহেতু চলি আছে এনেকৈ গাঁত চাত কৰি দিলে তথাপিতো উপায় নাই খুলিবলৈ লাগিবই পেটৰ কাৰণে যিহেতু চলিব লাগিবই সেইটো এতিয়া ভাইটি সেইফালৰ পৰা আপোনাৰ ভাইটি এইফালৰ পৰা আপোনাৰ এনেকৈ ছাতি আৰু এখন বেনাৰ এখন লৈ আনিছে ছাইডত এনেকৈ লগাম আৰু কেনেকৈ দোকানখন খুলিম আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাম আপোনালোকে ভিডিঅ'টো চাই থাকিব হা হেল্ল' গাইছ মানে এতিয়া মই দোকানখন খোলা বৰ্তমান হৈ গ'ল আৰু দোকানখন মই এতিয়া খুলিলোঁ এনেকৈ খুলিলোঁ আমাৰ দোকানখন আৰু এইখনেই হৈছে মোৰ দোকান চাই লওক এইখন এনেকৈ ৰাস্তাৰ কাণত এতিয়া এনেকৈ খুলিব লগা হ'ল আৰু এইফালে আছে হাইৱে এইফালেও আছে হাইৱে দেখিছে আৰু ইয়াতে আমি বৰ্তমান মই দোকানখন খুলিলোঁ আৰু এইজোপা মোৰ গছজোপা আৰু এই গছজোপা যে দেখিছে এই গছজোপা মোৰ কাৰণে একদম ইয়াতে ধূপ চুপ জ্বলাওঁ আৰু এয়াই হৈছে মোৰ দোকান আপোনালোকে চাই লওক আৰু এতিয়া হাতত দেখিছেই হাতত ধূপ লৈ আছোঁ আৰু ধূপ জ্বলাম আৰু ধূপ চুপ জ্বলাই কি কি কৰিম বহনি চহনি কৰিলোঁ কি কি কৰিম এতিয়া আপোনালোক দেখুৱাম আৰু দেউতাই এফালে এতিয়া এনেকৈ চাইকেলত মানে যিখিনি মচলা চচলা সেইখিনি আনি ৰেডি কৰি ল'লে আৰু দেউতাই এতিয়া চিখৰ এটা খাই লৈছে তাৰপৰা এয়াই এইখনেই হৈছে মোৰ দোকান আৰু এইফালে মই আৰু এতিয়া বৰ্তমান ধূপ জ্বলাম আৰু আপোনালোকে চাই থাকক মানে খুব ধুনীয়া এটা ধামাকা এটা ভিডিঅ' আৰু আপোনালোকে এইটো সদায় চাই থাকিব একদম মানে খুব ধুনীয়া ধুনীয়া ধামাকা ধামাকা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ লৈ আহিম আৰু আপোনালোকে সদায় যিদৰে এতিয়া ছাপোৰ্ট কৰি আছে সেইদৰে সদায় ছাপোৰ্ট কৰি থাকিব বুলি মই আশা কৰিলোঁ বোলো এতিয়া এইদৰে ভিডিঅ'টো আৰম্ভ কৰি থাকোঁ মানে বিন্দাছ হেল্ল' গাইছ মানে এতিয়া বৰ্তমান মই দোকানতে আছোঁ দেখিছে আপোনালোকে আৰু এই ভাইটিয়ে দি থৈ গ'লে এই কেপটো লগাই ল'লোঁ আৰু এইফালে এই চাৰিজনমান ভাইটি এনেকৈ আহিলে আৰু তেওঁলোকে প্ৰগ্ৰেম কৰি আহিছে আজিও আছেগৈ প্ৰগ্ৰেম আছে আৰু এওঁলোকৰ হাতে মানে যিহেতু ঢোল চোল লৈ আনিছে আৰু এতিয়া দোকানখনতে অকণমান ঢোল চোল ঢোলৰ ৰগৰ চগৰ দিব আৰু আপোনালোকেও শুনিব আৰু দুই এফাকি যোজনাও ধৰিব আপোনালোকে শুনিব আৰু মানে খুব ধুনীয়া এটা ধামাক এটা ভিডিঅ' আপোনালোকে এইদৰে সদায় চাই থাকিব আৰু যিমান চাব মানে সিমানে আমি আগুৱাই যাবলৈ আৰু সাহস পাম আৰু এইদৰে যাতে সদায় সাহস দিব আৰু সেইটোকে আৰু আশা কৰি আৰু ভিডিঅ'টো বনাই আছোঁ আপোনালোকে চাই থাকিব মানে খুব ধুনীয়া এটা ধামাক এটা ভিডিঅ' বলক এতিয়া এইদৰে ঢোল চোল লৈ লৈছে চাই লওক এইজন এজন ভাইটি এইজন এজন ভাইটি আৰু এইফালে ঢোল চোল লৈ আহিছে চাই লওক আৰু এইখনেই মোৰ দোকানখন আৰু আপোনালোকেতো জানেই আৰু যিসকলে নাই আহা আপোনালোককো কৈছোঁ আপোনালোক আহিব মানে খুব ধুনীয়া এটা এনজয়মেণ্ট পাই যাব মানে এনেকৈ মুকলি ৰাস্তাত মাছমজিয়াত মানে এখন দোকান আছে মোৰ ভগা চিগা দোকান আৰু আপোনালোকে আহিব মানে এনজয় ল'ব 1 2 3 ষ্টাৰ্ট আজি কেনেকুৱা পালে এইদৰে সদায় ভিডিঅ'বিলাক চাই থাকিব মানে খুব ধুনীয়া এটা ধামাকা এটা ভিডিঅ' আৰু ভাইটিহঁতক চিনাকি কৰাই দিলোঁ আৰু এয়া গাড়ী গাড়ী চাড়ীটো ওলাই দিবলৈ কৈছে সেইটো কাৰণে উলিয়াই দিছোঁ এয়া
মোৰ মানে সাবস্ক্রাইবাৰ এই এওঁলোক মোৰ সাবস্ক্রাইবাৰ আৰু এই ভাইটিকে জনক এতিয়া চিনাকি কৰাইলো আৰু এওঁলোককো আগুৱাই যোৱাত সহায় কৰিব বুলি আশা ৰাখিলোঁ ভিডিঅ'টো চাই থাকিব মানে খুব ধুনীয়া এটা ধমাকাৰ ভিডিঅ' ৰাইজ দোকানখন আকৌ আগৰ দৰে পুৰণা স্মৃতি যেন ঘূৰি আহিছে ভাল লাগিছে মনটো আপোনালোকে চাই থাকিব এয়া চাওক না একদম মানে আকৌ আগৰ দৰে পুৰা এয়া ৰেডি হৈ গ'লোঁ চাওক দোকান পৰা ষ্টাৰ্ট দি দিছোঁ আৰু দোকান ষ্টাৰ্ট দিয়াৰ লগে লগে আজিৰ পৰা পুৰা মানে বিছনা চিছনা নাই বহিবলগীয়া জেগা চেগা নাই আমি এখনতে বহিব লাগিব কাৰণ আমি যিমানৰ মানুহ সিমানৰ পাত্ৰ হয় নাই আৰু এনেকৈ বহিছে চবে চাই লওক এনেকৈ চবে বহিছে আৰু এইখনেই হৈছে দোকান আৰু ভগা চিগা দোকান আৰু ভগা চিগা স্মৃতি আৰু চাই থাকক সদায় এইদৰে মৰম দি থাকিব ভাল লাগিব ৰাইজ মানে এতিয়া আমি দোকান সামৰি আছোঁ আৰু এইফালে চাওক দোকানখন মুচি লৈছোঁ সামৰি পাণকেছ চানকেছ সামৰি ল'লোঁ আৰু ছাতি তাতি সামৰা হৈ গ'ল আৰু এতিয়া আমি দোকানখন সামৰি এয়া চব এইফালে চব এনেকৈ সামৰি ল'লোঁ আৰু এইফালে পূৰা খালী কৰি ল'লোঁ আৰু এতিয়া স্কুটিত এনেকৈ বস্তু উঠাই ল'লোঁ আৰু এতিয়া আমি সেই অফিচতে এতিয়া বস্তুবিলাক থ'মগৈ আৰু যি যি বস্তু আছে সেই বস্তুখিনি থ'মগৈ আৰু ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব এটা কৰি দিব বুলি মই আশা কৰিলোঁ আৰু আগন্তুক দিনত এনেকুৱা এনেকুৱা ভাল ভাল ভিডিঅ' দি থাকিব আৰু আপোনালোকে এইটো সদায় ছাপোৰ্ট কৰি থাকিব যিদৰে এতিয়া ছাপোৰ্ট কৰি আছে বুলি আশা ৰাখিলোঁ আৰু ভিডিঅ'টো ইমানেই আছিলে আজিলৈ বিদায় জয় অসম।